Bor ahom arokhir bonduk goroji uthil. Arokhi encounterot tharokhai hol dudhor khodokai Taizuddin Ahmed. Polton bazar arokhiye atok korisil Taizuddinok. Sipazar Taizuddinor bahogrihot thon thokar kotha gom pai arokhiye Taizuddinok loi talashi koribo ahisil bahogrihot. কিন্তু ধন উলিয়াই দিয়াৰ হলনি ডকাইত তাইজুদ্দিনে হাতত পিস্তল তুলি লৈ আৰক্ষীৰ ওপৰত প্ৰথমে আক্ৰমণ চলোৱাৰ চেষ্টা কৰিছিল পিছত নিজক বচাবৰ বাবে দুই জাই গুলিৰে প্ৰত্যুত্তৰ দিয়ে আৰক্ষীয়ে তাইজুদ্দিনক অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় যদিও চিকিৎসালয়তে মৃত্যু হয় তাইজুদ্দিনৰ গুৱাহাটী ছাত্ৰীবাৰীৰ কিৰণ শ্ৰী এপাৰ্টমেণ্টৰ ডকাইতি কাণ্ডৰ মাষ্টাৰ মাইণ্ড আছিল তাইজুদ্দিন দিন দুপৰতে চোকা অস্ত্ৰ দেখুৱাই লুটি নিছিল প্ৰায় 20 লক্ষাধিক টকা আৰু সোণৰ অলংকাৰ তাইজুদ্দিনৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে এটা পিষ্টল আমাৰ পল্টনবজাৰ থানাত এটা ডকাইতি কেছ হৈছিলে এই কেছৰ মানে প্ৰাইম একুইছ আছিলে তাইজুদ্দিন আৰু তাইজুদ্দিনৰ আমাক তেওঁ লিড কৰি আমি তেওঁ ঘৰলৈ আহিলোঁ তেওঁ ঘৰত আমি 60,000 ৰুপিজ কেছ ৰিকভাৰী কৰিছোঁ আৰু আজি যোৱাকালি ৰেষ্ট কৰাইছিলে তাৰপিছত আৰু তাৰপিছত তেওঁ লিড কৰাৰ পিছত ঘৰত ৰিকভাৰী হ'ল ৰিকভাৰী হোৱাৰ পিছত তেওঁ আমি ৰিটাৰ্ণটো বেক গৈছিলোঁ যাওঁতে আকৌ ৰাস্তাত সোধোঁতে তেওঁ ক'লে যে দেউতাক থকা জেগাত পইচা অলপ থৈছোঁ বুলি ক'লে থৈছোঁ বুলি কওঁতে তেওঁ গৈ মেলি তেওঁক আমি ৰিটাৰ্ণ বেক কৰি আনিলোঁ অনাৰ পিছত তেওঁ হেৰি কৰিলে কি বুলি কয় ইয়াতে আছে বুলি ক'লে প্ৰথমে জেগাত ৰখালে সেইটো নহয় তাৰপিছত আকৌ ছেকেণ্ড জেগাত ৰখালে ৰখাই মেলি এইটো ইৰিগেশ্যনৰ কিবা আছিলে তাতে গৈ তেওঁ নামিলে নামি মেলি ইয়াত মই আনিছোঁ বুলি হাতখন ভৰাই মেলি হাতখন উলিয়াই পিনি তাত পইচা উলিয়াই বুলি ভাবিছিলোঁ পইচা নহয় তেওঁ আম চুলিয়াই হাও কি কৈছে বুলি হাউলিলে ফায়াৰিং কৰি দিলে আৰু আমাৰ লগে লগে আমাৰ পাৰ্টি ৰেডি আছিলে লগে লগে তেতিয়া মানে আমি ছেল্ফ ডিফেন্সৰ কাৰণে দুটা গুলি মৰা আছে গুলিকেইটা ক'ত লাগিছে পিঠি ক'ত ক'ৰবাত লাগিছে আৰ্খী মানে এইটো বৰ্তমানলৈকে আমি এইটোৱে পাইছোঁ বৰ্তমান বাকীখিনিতো ক'ব নোৱাৰোঁ আৰু আমাৰ ইনভেষ্টিগেশ্যন চলি আছে আমি আৰু পিছত বাকীখিনি আপোনাক পৰ্যায়ক্ৰমে কৰিম জড়িত মানে পাঁচজনটো আপোনাৰ টিভিত দেখি আছে বেকগ্ৰাউণ্ডত আৰু আছে এইখিনি মই এতিয়া আপোনাক ক'বলৈ ইনভেষ্টিগেশ্যনত ক'বলৈ অসুবিধা হৈছে পিছত আপোনালোকে অনুসন্ধান ক্ৰমে পাই যাব গোটেইখিনি ডিটেইলছ সেইটো আমি মানে গাড়ী দি 108 নি মানে হেৰিয়ত পঠিয়ালোঁ চিভিল হস্পিটেলত পঠিয়ালোঁ মঙলদৈত তাত ডক্টৰে বৰ্থ ডেট বুলি কৈছে আঘাতপ্ৰাপ্ত নহয় তেওঁ মানে আমি চালোঁ তেওঁ দুখ পোৱা নাই মানে পেণ্টটো ফাটি গৈছে মানে পেণ্ট থাকি গৈছে মানে তেওঁৰ নাম হেৰি মৃদুল নাথ তাইজুদ্দিন তাইজুদ্দিন সেইটো মানে ইয়াৰ নাম আৰু কিবা কিবি আছে মানে এতিয়া মই আপোনালোকক যিখিনি কৈছোঁ এইখিনিৰ পৰা আপোনালোকে বাকীখিনি নিউজ কৰিব বাকীখিনি পাই যাব হ'ব শিৱাজৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট নাৰদ লাইভ